নমস্কাৰ, চিপুং খুৰীয়া জাতিলৈ স্বাগতম জনাইছো। আকৌ আছো আপোনালোকৰ মাজলৈ অন্য এটি ব্লগ লৈ। চ' শেষলৈ চাবৰ শেষত চাই জনাব নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। চ' আমি আহিছো সৰু সজাই ষ্টেডিয়ামত আহিছো, আৰু সৰু সজাই ষ্টেডিয়াম ইমান ঠাণ্ডা, ইমান ভাল এটা পৰিৱেশ, আহি একদম বহুত ঠাণ্ডা ঠাণ্ডা লাগিছে। কিন্তু কিয় আহিছো আপোনালোকে শেষলৈ চালে গম পাব, গতিকে শেষলৈ চাই থাকিব আৰু এবাৰ আপোনালোকক পৰিৱেশটো দেখাই লোৱা হওক। মোৰ লিপষ্টিক খহি শেষ, বেয়া হৈ গৈছে। ষ্টেডিয়ামত আহিছিলোঁ, খুব ধুনীয়া এটা পৰিৱেশ আৰু ইমান ঠাণ্ডা লাগিছে আহি। একচুৱেলি আমি আহিছিলোঁ ইয়াতে ভুৱন পাঠকৰ ক'ভিড টেষ্ট কৰা কিট এটা ল'ব আহিছিলোঁ, গতিকে তেওঁ ক'ভিড হৈছিলে আৰু ক'ভিডৰ যিটো কিট পায় সেইটো কিট কোনো নিবলৈ মানুহ নাছিলে, মানে আনিবলৈ মানুহ নাছিলে সৰু সজাইৰ পৰা। সেইকাৰণে মোক ক'লে যে আনি দিব পাৰিব নেকি বা এনেকৈ বোলো। চ' মই ক'লোঁ ঠিক আছে, আমি পূজাও চাব যাম, একো টেনশ্যন ল'ব লগা নাই, আমি আনি দিম বাৰু, এনেকৈ ক'লোঁ। তো সেইটো কাৰণে আমি সৰু সজাইত আহিছিলোঁ টেষ্ট, ক'ভিড টেষ্ট কৰা কিটটো ল'বৰ কাৰণে। চ' তেওঁক দিলোঁ আমি সেয়ে, আৰু তেওঁ এতিয়া সুস্থ হৈছে অলপ। চ' ভিডিঅ'টো দিওঁতে অকণমান দেৰি হৈছে আপলোড কৰোঁতে, পূজা ভাঙিহে আপোনালোকে ভিডিঅ'টো পাব, সেয়ে আৰু। সেইকাৰণে পৰিৱেশটো চাই লওকচোন, ইমান ধুনীয়া পৰিৱেশ। সেইটো আমি ওলাই গৈ আছোঁ, লোৱাটো আমি ভিডিঅ' নকৰিলোঁ আৰু। তেওঁ তাতে দিলে, ডক্টৰ এজন আছিলে সৰু সজাত, যিহেতু চবেই জানে ইয়াতে ক'ভিড চেণ্টাৰ পৰিছে, গতিকে ইয়াতে ডক্টৰ এজনে আমাক নিব মাতিছিলে, ভুৱনে পঠাইছিলে ইয়ালে। চ' আমি ওলাই গৈ আছোঁ গেটৰ মুখলৈ। চ' এই আৰু আগলৈ চাই থাকক, আৰু আমি ক'ত ক'ত পূজা চাব যাওঁ, বা এগৰাকী ঘৰতো যাম, দীপাঞ্জলি বা এগৰাকী ঘৰত যাম, সোমাম, আপোনালোকে চাই থাকিব। সৰু সজাত ক'ভিড পেচেণ্টবোৰ ৰখা হৈছে, সেইকাৰণে ইয়াৰ পৰা ডক্টৰে কিটটো, ক'ভিড কিটটো আমাক আনিবলৈ মাতিছিলে ইয়াৰ। ইমান ধুনীয়া ঘৰ, এইজনীৰ লগতে বহো, মই এইজনীৰ লগত বহো। এইয়া আমাৰ দীপাঞ্জলি বা, কেনেকুৱা লাগিছে কওক? ইমান ধুনীয়া না দীপাঞ্জলি বা, খুব ধুনীয়া। আমি সেয়া পালোহি দীপাঞ্জলি বাৰ ঘৰত, ইমান ধুনীয়া, ইমান মৰম। আমি নাই নাই, মই নাথাকো, আমি একেই কালাৰ, একেই কালাৰ পিন্ধো, একেই কালাৰ ন। হেৰি, ৰাতিপুৱা 10 বজাত ইমান ধুনীয়া ন, আৰু অহা বছৰ কাৰণে নিমন্ত্ৰণ থাকিলে নাই মতা, মই ডাইৰেক্ট কমেণ্টত কৈছো, মই মাতা নাই সঁচাকে, তাই নিজে মোক সুধিছে যে কি কথা, আৰু ভাল লাগিলে, আশা কৰিছো ভাল লাগিলে, মানে ভুৱনৰ কাৰণে আহিবই লগা আছে যে কমেণ্টত কৈ দিলে, মানে ভালেই গ'ল, ভালেই কৰিলে, ভালেই কৰিলে, মইতো ভবাই নাই, মানে নহ'লেতো মই তোমাক আগতেই ক'লো এটা আহিবা বুলি ন। মানে নিহাৰ কেনেকুৱা লাগিছে কওকচোন, মোকতো সদায় আপুনি পায়, নিহাৰ মানে কি, মই পায়ে আছো বাৰু, তথাপিও এনেকে কৈছো, এনেইতো পায়ে আছো,
ফুলি ইমান ডাঙৰ হৈ নাযাবা ফুলি মানে কি মই কৈছিলো নে নিহাৰ লগ পালে মানে গম পাব দীপাঞ্জলিবাৰ হাজবেণ্ড মোৰ বিন্দু সঁচাকে ধুনীয়া মনৰ পৰাও ধুনীয়া আৰু কি বুলি কয় বাহিৰৰ সৌন্দৰ্যটো ধুনীয়া ভাল লাগিছে আৰু বিন্দু কেনেকুৱা লাগিছে কওকচোন মোৰ নাম ধুৰি আপুনি নাম সুধাইলে মোৰ মানুহজনৰ নাম আছে নিহাৰ নিহাৰ
আসলে মই ভূখনৰ নামটো এখানে লৈছিল মানে ভূখনৰ কোভিড হৈছে অলপ হৈছে বেছি মানে আৰু তার মানে সৰু মাছ খাব মন গৈছে গতিকে সৰু মাছ মোৰ হাতে খাব মন গৈছে টেঙা খাব মন গৈছে তার মানে আজি মোৰ মানুহটো সৰু মাছ বিচাৰি নেপালে কাইলৈ আনিব আৰু মানে কোভিডটো যিহেতু টেষ্ট কৰাব ঘৰতে টেষ্ট কৰাব কোভিড টেষ্টৰ মানে যিটো কিট পায় সেইটো কিটটো মই মানে মই লৈ যাই নিদিব লাগে তাক সেইকাৰণে মই নিব আহিছিলোঁ সৰু সজাই সৰু সজাই যিহেতু আহিছোঁ দীপাঞ্জলি বাইহঁতে আৰু তো ৰাখিছো বাই বাই ফ্ৰেণ্ডছ লাভ ইউ সদায় বাই বাই।